সাংবাদিক বন্ধুসকল, আজি আমি হোটেল লিলিত কৈবৰ্ত অসমৰ অতিকৈ পুৰণি ভূমিপুত্ৰ কৈবৰ্ত গোষ্ঠীৰ প্ৰায় আঠটা সংগঠন একত্ৰিত হৈ এখন চিন্তন বৈঠকত মিলিত হৈছোঁ। ইয়াতে আমাৰ ভূমিপুত্ৰ কৈবৰ্তসকলৰ যি সমস্যাৰাজি আছে তাৰ ওপৰত বিশদভাৱে আলোচনা কৰা হৈছে আৰু আলোচনাৰ শেষত আমি কিছু প্ৰস্তাৱ গ্ৰহণ কৰিম। সেই প্ৰস্তাৱখিনি চৰকাৰলৈ প্ৰেৰণ কৰা হ'ব। আমাৰ মূল সমস্যাৰ ভিতৰত আছে এই যিটো কৈবৰ্ত গোষ্ঠী প্ৰায় 2000 বছৰ কাল অসমৰ মুলুকত বসবাস কৰিছে। নৈপৰীয়া এই মানুহখিনি অসমৰ অসমীয়া যিটো ভাষা, সেই ভাষা আজি যিটো আমি অসমীয়া কথা কওঁ, এইখিনি কৈবৰ্ত গোষ্ঠীৰ দান। অসমীয়া বিহু আমি যি দেখা পাওঁ, আজি ব্ৰিটিছৰ সাম্ৰাজ্য চলি থকাৰ সময়ত এই বিহু নিষিদ্ধ হৈছিলে। সেই বিহু নিষিদ্ধ বিহু অশ্লীল হিচাপে উচ্চ বৰ্ণৰ লোকসকলে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিছিলে, কিন্তু সেই যুদ্ধখনত জঁপিয়াই পৰিছিলে নগাঁও পুৰণি গুদামৰ চেনিমাই দাস আৰু তেওঁৰ পেহীয়েকৰ ল'ৰা ককাইদেউ আনন্দ দাস। চেনিমাই দাস, আনন্দ দাস, চেনিমাই দাস এটা কাল্পনিক চৰিত্ৰ নহয়। আপোনালোকে বিহুত যেতিয়া গম পায়, বিহুৰ গানত যি পায় চেনিমাই, সেই চেনিমাই এটা জীৱন্ত চৰিত্ৰ। চেনিমাই দাস আৰু আনন্দ দাসে নগাঁৱৰ পৰা খোজকাঢ়ি আহি গুৱাহাটী কামৰূপ জিলাৰ যি উপায়ুক্তৰ বৰ্তমান কাৰ্যালয় আছে তাৰ বাকৰিত গোটেই দিন ধৰি এই বিহু নৃত্য প্ৰদৰ্শন কৰিছিলে। ককায়েকে ঢোল বজাইছিলে আৰু চেনিমাই দাসে নৃত্য বিহু নৃত্য প্ৰদৰ্শন কৰিছিলে। আৰু এই বিহু নৃত্যৰ যি প্ৰদৰ্শন ব্ৰিটিছসকলে চালে, তাত তেওঁলোকে কোনো অশ্লীলতা নাপালে আৰু সেই তেতিয়াৰ পৰাই তেওঁলোকৰ চেষ্টাৰ বলত অসমত বিহু আকৌ থান ধৰি উঠিলে। আমি যি অসমীয়া বিহুত পেঁপা বজায়, সেই পেঁপাও কৈবৰ্তসকলেই প্ৰথম নিৰ্মাণ কৰি ওলাইছিলে। গতিকে আমাৰ যথেষ্ট অৱদান আছে। ভাষা আমি দিলোঁ, আমাৰ বিহুৰ যি সংস্কৃতি লুপ্তপ্ৰায় হৈছিলে সেয়া আমি উদ্ধাৰ কৰিলোঁ, নহ'লে হয়তো আজি বিহু নিষিদ্ধ হ'লহেঁতেন, সেই গোটেইখিনি কথা। কিন্তু তৎসত্ত্বেও এই কৈবৰ্ত গোষ্ঠীটো আজি অসমত অতিকৈ পিছপৰা। আমাৰ 90% মানুহ এতিয়াও দৰিদ্ৰ সীমাৰেখাৰ তলত আছে, চৰকাৰী সা সুবিধাৰ পৰা বঞ্চিত হৈ আছে। তাৰ কাৰণসমূহ আজি আমি বিশদভাৱে আলোচনা কৰিম আৰু তাৰ কাৰণে আমি 10 দফীয়া কাৰ্যসূচী লৈ চৰকাৰৰ লগত উন্নতি পলমে আমি এটা ডিছকাশ্যন কৰিম আৰু এই বিষয়ে আমি আলোচনা মুখ্যমন্ত্ৰী মহোদয়ক অৱগত কৰিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।